এখন ঘৰত চাৰিটা ল'ৰা আছিল। এটাৰ নাম ভঙা, এটাৰ নাম ফটা, এটাৰ নাম শুকান আৰু এটাৰ নাম মৰা। এদিন তেওঁলোকৰ ঘৰত এজন আলহী ফুৰিব আহিল। অলপ সময় কথা বতৰা পতাৰ পিছত বাপেকে আলহীজনক সুধিলে, আপুনি এতিয়া চকীত বহিব নে পীৰাত বহিব? আলহীজনে ক'লে, চকীখন কিয় আনো? তেতিয়া তেওঁ মাত লগালে, ভঙা চকীখন লৈ আহ। আলহীজনে ভাবিলে, ভঙা চকী হ'ব, নালাগে দিয়ক, মোক পীৰাখনকে দিয়ক। সেইবাৰ ক'লে, ফটা পীৰাখন লৈ আহ। আলহী ভাবিলে, ফটা পীৰা বা মোক পীৰাও নালাগে, মই মাটিতে বহিম। এইবাৰ আকৌ সুধিলে, পিছে আপুনি চাহ খাব নে গাখীৰ খাব? আলহীয়ে ক'লে, চাহ দিলে হ'ব। তাৰপিছত ক'লে, শুকান চাহ লৈ আহিবি। আলহীয়ে ভাবিলে, শুকান চাহ হে নালাগে দিয়ক, মোক গাখীৰকে দিয়ক। সেইবাৰ ক'লে, মৰা গৰু গাখীৰ লৈ আহ। মৰা গৰু গাখীৰ নালাগে দিয়ক, কৃষ্ণ কৃষ্ণ মই যাওঁগৈ।